জটিন বৰা সুবিধাবাদী মুক্তিৰ প্ৰথম দিনে 30 লাখ টকা আহৰণ কৰিছে বুলি কৈছে ৰাঘৱ এই কথাটো কিমান দূৰ সত্য মোৰ প্ৰতিও যদি কিবা বেয়া ভাব আছে মই আপোনাক এটাই অনুৰোধ কৰো আহক ছবিখন চাও অসমীয়া ছবি চাও আপোনাৰ ৰত্নাকৰ পিছতে এখন বিগ বাজেটৰ ছবি বুলি কবলৈ বৰ ৰাঘৱ কাৰিকৰী দিগবুৰটো যথেষ্ট আপুনি উন্নত মানদণ্ডৰ কিছু সামগ্ৰী আপুনি ব্যৱহাৰ কৰিছে এই ক্ষেত্ৰত আপুনি কেনে ধৰণে আশা প্ৰকাশ কৰিছিল আৰু কি কব এতিয়া যিখিনি মই যেনে ধৰণে কাম কৰিছোঁ তেনেকৈ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু চাইছেও মানুহে ভালো পাইছে আৰু যিসকলে টেকনিকেল কথা যদি মিডলাবুৰৰ দুটা ষ্টেজ আমি দেখুৱাইছোঁ দুটা ডিএজিং ধৰণে কৰা হৈছে আৰু মই যথেষ্ট শুকুৰবাৰৰ পৰা আজিলৈকে বহুত আজি যথেষ্ট জেগাত হাউচফুল হৈছে প্ৰথম দিনা হৈছে যোৱাকালি অৱশ্যে লক্ষী পূজাৰ কাৰণে অকণ মানুহ কমিছে তথাপিও আজি যথেষ্ট আমি এতিয়া যাম মই নিজেই ব্যক্তিগতভাৱে যাম দৰ্শকসকলক লগ পাম তেওঁলোকৰ মতামত যিহেতু দৰ্শকেই হৈছে আমাৰ কাৰণে ভগৱান তেখেতসকলক আমি লগ পাম আৰু তেওঁলোকৰ লগত কথা পাতিম ছবিখন কেনেকুৱা পালে কি নাপালে যিহেতু মই এখন মোৰ দ্বিতীয় ছবি জে বি প্ৰডাকশ্যনৰ আৰু এই চগতে আমাৰ জে বি প্ৰডাকশ্যনৰ তৰফৰ পৰা সকলো শিল্পী কলা কৌশলীয়ে ইয়াত অকল মোৰ চিনেমা বুলি ক'লে ভুল হ'ব এতিয়া টীম ৰাঘৱৰ চিনেমা সকলোৱে কষ্ট কৰিছে আজি এটা ফল দেখা পাইছে নিশ্চয়কৈ আৰু ইয়াতো কিছু কথা আপোনাৰ ক'বলগীয়া আছে কাৰণ এতিয়া সামাজিক মাধ্যমত কিছু বিষয় লৈ ৰাঘৱক লৈ চৰ্চা হৈছে বহুলোকে ক'ব খুজিছে যে ৰাঘৱ চলা নাই চিনেমা গৃহত খালী হৈছে গতিকে এই কথাটোত আপুনি কি ক'ব বিচাৰে মই বিশেষ একো ক'ব নোখোজোঁ এইটো এটা চক্ৰই এনেকুৱা ধৰণৰ কাম কিছুমান কৰিছে খালি ভগৱানে যাতে তেওঁলোকে সুমতি দিয়ে সেইটোৱে মই কামনা কৰিছোঁ হয়তো অভিনেতা এজনে অসমৰ আজি এনেকৈ কথা ক'ব পাৰিছোঁ আপোনালোকৰ মৰম স্নেহৰ কাৰণে আৰু যিসকলে এনেকুৱা ধৰণৰ এটা হেৰি কৰিছে হয়তো মোক বেছি ভাল পায় মোৰ প্ৰতি কিবা অভিমান আছে তেওঁলোককো মই অনুৰোধ কৰিম তেওঁলোক আহক ছবিখন চাওক অসমীয়া ছবি কৰিছোঁ ইণ্ডাষ্ট্ৰিটো আগুৱাই লৈ যাব লাগিব কেইটামান মানুহৰে এটা ইণ্ডাষ্ট্ৰি সেই ইণ্ডাষ্ট্ৰিটোত অকল মই বুলি নহয় বহুত মানুহ জড়িত হৈ থাকে বহুত পৰিয়াল জড়িত হৈ থাকে তেওঁলোকৰ প্ৰতিও শ্ৰদ্ধা জনাই মই সকলোকে এটা কথা কওঁ আহক ৰাঘৱ চাওক সেয়া মোৰ আপোনালোকৰ ওচৰত অনুৰোধ মুক্তিৰ প্ৰথম দিনে 30 লাখ টকা আহৰণ কৰিছে বুলি কৈছে ৰাঘৱ এই কথাটো কিমান দূৰ সত্য মই এটা কথাই কওঁ ক্লিয়াৰ কৰি দিছোঁ কথাটো যিহেতু আমি ৰত্নাকৰ সময়ত 125টা শ্ব' লৈছিলোঁ এবাৰ ৰাঘৱত 253টা শ্ব' আছে চ' মানুহখিনি ভাগ ভাগ হৈ গৈছে না সেইটো কেলৈ কোনোবাই অলপ অপপ্ৰচাৰ কৰিছে যিহেতু মই এটা কথাই কওঁ যিটো চেল হৈছে এইটো আপোনালোকেও যদি এতিয়া বিশ্বাস হেৰি কৰে আপোনালোকে ডিষ্ট্ৰিবিউটৰ পৰা যাব কিন্তু মই এইখিনি যিখিনি কৈছোঁ সততাৰে কৈ আছোঁ আৰু মই দৃঢ় বিশ্বাস যে এই কথাখিনি মই ডিষ্ট্ৰিবিউটৰ পৰা কালেকশ্যন কৰি আৰু মই ভাবোঁ ৰত্নাকৰতকৈ অকণ কম হৈছিল আৰু যথেষ্ট প্ৰথম দিনা সঁহাৰি দিছে সকলোকে কৈছোঁ আৰু মই যথেষ্ট সুখী জে বি প্ৰডাকশ্যনৰ পৰিয়াল যথেষ্ট সুখী আৰু 30 লাখ কথাটো যিটো শ্ব'বিলাক যেতিয়া আমি জেনেৰেলি 125মান শ্ব' থাকে আগতে দিছিলোঁ 100ৰ ভিতৰত থাকে কিছুমান এতিয়া 225টা বেলেগ চিনেমা আপোনালোকে এটা কথা গম পাইছে যে দুখনকৈ হিন্দী চিনেমাৰ শ্ব' কেঞ্চেল হৈছে ৰাঘৱৰ কাৰণে শ্ব' বঢ়াই দিছে এটা হলত 8টা 9টা শ্ব' দিছে চ' মানুহখিনি ভাগ ভাগ হৈ যোৱাটো স্বাভাৱিক কথা আৰু সকলোকে পুনৰ কৈছোঁ মই যে এনেকুৱা ধৰণৰ মোৰ প্ৰতি কিছুমান হেৰি কৰি আছে তথাপিও আপোনালোকে আহক ছবিখন চাওক অসমীয়া চিনেমা চাওক সেইটোৱে মোৰ আপোনালোকৰ প্ৰতি অনুৰোধ বহুতে ক'ব বিচাৰে যতীন বৰা সুবিধাবাদী আপুনি কি ক'ব আপুনি এটা ক্লিয়াৰিফিকেশ্যন কি ক'ব এই ক্ষেত্ৰত মই সুবিধাবাদী মানে কেনেকুৱা ধৰণৰ সুবিধাবাদী মইতো অসমীয়া ছবিয়ে কৰিছোঁ নিজৰ বহুতে ক'ব বিচাৰে যতীন বৰা ৰাজনীতিৰ ক্ষেত্ৰখনত গৈছে ৰাজনীতি কৰি সাংস্কৃতিক কৰ্মী হিচাপে ৰাজনীতি মই হ'ব খোজা নাই এটা আইডিঅলজি চবৰে বেলেগ বেলেগ থাকে তুমি কাৰোবাক ভাল পাবা মই কাৰোবাক ভাল পাওঁ কিন্তু মই এটা কথা কওঁ মই অভিনেতা হৈ আছোঁ অভিনেতা হৈ থাকিম মৰাৰ আগ মুহূৰ্তলৈকে যাতে পেপাৰত ওলায় মৃত্যুত যে অভিনেতা যতীন বৰাৰ মৃত্যু সেইটোহে মই কামনা কৰিম মই সেইটোৱে কামনা কৰিম আৰু অভিনেতাজনক অভিনয় কৰি যাবলৈ সুবিধা দিয়ক অভিনয় কৰি আছোঁ তেজত থকা বস্তু আৰু 10-15 বছৰলৈকে মই অভিনেতা চিনেমা কৰি যাম কেৱল আপোনালোকৰ মৰম আশীৰ্বাদ দিয়ক ভাল ভাল ছবি আপোনালোকক উপহাৰ দিয়ক সেই আপোনালোকৰ ওচৰত মই অনুৰোধ পৰৱৰ্তী এতিয়া পৰিকল্পনাবোৰ কি হ'ব ৰাঘৱখন এতিয়া যথেষ্টভাৱে সফল হৈছে আৰু এনেকুৱা এটা দিনত চাওঁ ৰাঘৱ এতিয়া মই প্ৰত্যেক ঘৰে ঘৰে যাম গৈ পেলাই দৰ্শকৰ যিসকল তেওঁলোকক লগ পাম সেইটোৱে অনুৰোধ আৰু সকলোৱে কৈছোঁ মোৰ প্ৰতিও যদি কিবা বেয়া ভাব আছে মই আপোনালোকক এটাই অনুৰোধ কৰোঁ আহক ছবিখন চাওক অসমীয়া ছবি চাওক আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা